আনফালে সিরাজউদ্দিন আসমলক সমালোচনা করেছে শিলাদিত্য দেবে। কি কয় শিলাদিত্য শুনাই লৈছো। আসল চরিত্র বাংলাদেশী মুসলমান সকলের যেটো আসল চরিত্র, যে তেওঁলোক যেতিয়া বাংলাদেশৰ পৰা আহিছিল অসমলে আৰু তেওঁলোকে ডিঙিত গামোচা দি অসমীয়া ভাষা কৈ পেলাই তেওঁলোকে নিজৰ এটা স্থান বনাব বিচাৰিছিল অসমত, আৰু সেই মর্মে দেখা যায় যে আজি প্রায় এগারোটা জিলা তেওঁলোকৰ কবলত গুছি গ'ল, তেওঁলোকে অসমক মানে ধ্বংস করিলে। আৰু এতিয়া NRCৰ পিছত যেতিয়া তেওঁলোকে গম পাই গ'ল যে তেওঁলোকৰ মেজরিটি হৈ গৈছে, তেওঁলোকে এতিয়া অসমীয়া ভাষাক মানে তেওঁলোকে ঘৃণা করা আৰম্ভ কৰিছে। যি সকল ব্যক্তি আগতে ডিঙিত গামোচা দি অসমীয়া ভাষাক তেওঁলোকে মানে আকুলিয়াই লৈছিল আৰু কৈছিল যে তেওঁলোক অসমীয়া বুলি, আজি তেওঁলোক কিন্তু অসমীয়া ভাষা ঘৃণা কৰিছে। এই কাৰণে, কাৰণ NRCৰ পূৰ্বে তেওঁলোকে গম পাই গ'ল যে তেওঁলোক মেজৰিটি, অসম তেওঁলোকৰ কবলত আহি গ'ল, তেওঁলোকৰ মৰ্জিত এতিয়া তেওঁলোকে শাসন চলাব পাৰে। দ্বিতীয়টো কথাটো হ'ল যে তেওঁ কৈছে, সিৰাজউদ্দিন আজমলে কৈছে যে তেওঁ ইণ্টাৰনেশ্যনেল মানুহ হয়, তেওঁ ইণ্টাৰনেশ্যনেল বেপাৰী, তেওঁ ইণ্টাৰনেশ্যনেল আগৰ বেপাৰী। অসমত নকওঁ, আলহামদুলিল্লাহ আমি ইণ্টাৰনেশ্যনেল মানুহ, মানুহ মোক পুৰা দুনিয়াৰ মানুহে জানে, ইংলিছে নক'লে মানুহে বুজি নাপায়। অসমীয়া জানে নেকি মানুহ দুনিয়াৰ মানুহে? নাজানে। মই অসমীয়া ভাষা নাজানো, সেইকাৰণে মই ইংলিছে কৈ আছোঁ, মই অসমীয়া ভাষা নাজানো। আই ডিয়াৰ ছাৰ, হাউ মেনি পিপল ইন ইয়াৰ আসাম ভৱন অৰ ইয়াৰ এছেম্বলি কেন স্পীক ইংলিছ লাইক মি? So one or two people speaking less are Assamese all time. AIDF is not limited to Assam alone. AIDF is a national party now, and my brother Maulana Badruddin Ajmal is an international figure. So everyone should know in English.